নমস্কাৰ বন্ধু বান্ধৱীসকল সকলোকে স্বাগতম জনাইছোঁ আপোনালোকৰ মৰমৰ চেনেল এক্সাম ইন আসামলৈ তো আজি আমি আলোচনা কৰিম এটা বিশেষ টপিক যিটো আমি ষ্টেটিক জিকে সিরিজ ষ্টার্ট কৰিছিলোঁ আৰু সেই ষ্টেটিক জিকে সিরিজৰ আজি অষ্টমটো পাৰ্ট য'ত আমি ইম্পৰ্টেণ্ট ডেজবিলাকৰ ওপৰত আজি কভাৰ কৰিম য'ত ইণ্টাৰনেশ্যনেল আৰু নেশ্যনেল দুয়োটা ইয়াত কভাৰ হৈ যাব আৰু আজি একদম জানুৱাৰী মাহৰ পৰা আমি ডিচেম্বৰ মাহলৈকে কভাৰ কৰিম তো আগৰ ভিডিঅ'সমূহ যদি চোৱা নাই আপোনালোকে চাই ল'ব তাত ষ্টেটিক জিকে ভাল ভাল টপিক দিয়া আছে ঠিক তেনেকৈ আকৌ আমি বাকী টপিকসমূহ আলোচনা কৰিম তো আজি এতিয়া জানুৱাৰী মাহৰ যিকেইটা ইম্পৰ্টেণ্ট ডেজ এইকেইটা আমি এতিয়া চাওঁ বোলো তো প্ৰথমতে আছে চাৰি জানুৱাৰীক আমি পালন কৰোঁ ৱৰ্ল্ড বাৰ্লি ডে হিচাপে আমি আলোচনা কৰোঁ আমি কি চাৰি জানুৱাৰী তাৰিখটো ঠিক তেনেকৈ ন জানুৱাৰী NRI ডে বুলি কোৱা হয় চেলিব্ৰেট কৰা হয় ইণ্ডিয়াত আৰু এইটো বহুত ইম্পৰ্টেণ্ট NRI ডে ন জানুৱাৰী যিকেইটা ইম্পৰ্টেণ্ট হয় মই ইম্পৰ্টেণ্ট বুলি কৈ দিম সেইকেইটা আপোনালোকে নোট ডাউন কৰি ল'ব তো প্ৰৱাসী ভাৰতীয় দিৱস সেইটো দিন হ'ল NRI ডে 9 জানুৱাৰী আৰু এই দিনটোতে মহাত্মা গান্ধীয়ে বিদেশৰ পৰা আমাৰ ভাৰতবৰ্ষত তেওঁ আহি উপস্থিত হৈছিল ঠিক তেনেকৈ 12 জানুৱাৰী এইটো হ'ল নেশ্যনেল ইউথ ডে আৰু এই 12 জানুৱাৰী নেশ্যনেল ইউথ ডে দিনা বিভিন্ন ধৰণৰ প্ৰগ্ৰেম আমাৰ ইণ্ডিয়াত চেলিব্ৰেট কৰা হয় ঠিক তেনেকৈ নেক্সট হ'ল 15 জানুৱাৰী এইটো হ'ল আৰ্মি ডে ইণ্ডিয়ান আৰ্মিৰ এইটো আৰ্মি ডে 15 জানুৱাৰীটো আৰ্মি ডে হিচাপে পালন কৰোঁ ঠিক তেনেকৈ 24 জানুৱাৰী এইটো হ'ল নেশ্যনেল গাৰ্ল চাইল্ড ডে আৰু বালিকা দিৱস হিচাপে পালন কৰা হয় আৰু এইটো ইণ্ডিয়াৰ ভিতৰত আমাৰ পালন কৰা হয় ঠিক তেনেকৈ জানুৱাৰী পঁচিছ জানুৱাৰী নেশ্যনেল ভোটাৰ্ছ ডে আমাৰ ভোটাৰ্ছ নাগৰিকত্ব যিটো ভোটাৰ্ছ ডে ইণ্ডিয়াত চেলিব্ৰেট কৰা হয় 25 জানুৱাৰী ঠিক তেনেকৈ নেশ্যনেল টুৰিজিম ডে ইণ্ডিয়া এইটো হ'ল 25 জানুৱাৰী তাৰিখে পালন কৰা হয় 26 তাৰিখ আপোনালোকে জানে 26 জানুৱাৰী ৰিপাব্লিক ডে আৰু ভাৰতবৰ্ষৰ ৰিপাব্লিক ডে হ'ল 26 জানুৱাৰী ঠিক তেনেকৈ এই 26 জানুৱাৰী যে আমাৰ ৰিপাব্লিক ডে চেলিব্ৰেট কৰা হ'ল এইটো এটা হিষ্ট্ৰী আছে যিটো 1929ত আমাৰ এই 26 জানুৱাৰী তাৰিখে পতাকা উত্তোলন প্ৰথম কৰা হৈছিল আৰু আমাৰ যিটো জৱাহৰলাল নেহৰু সেই কংগ্ৰেছ অধিৱেশনখনৰ মানে কি আছিল প্ৰেচিডেণ্ট আছিল মানে তেওঁ সভাপতিত্ব কৰিছিল আৰু সেই 26 জানুৱাৰী দিনটোতে প্ৰথম আমাৰ যিখন ভাৰতবৰ্ষৰ যিখন তিনিবৰণীয়া যিখন জাতীয় পতাকা সেই জাতীয় পতাকাখন প্ৰথমতে তেওঁলোকে তাত কি কৰিছিল উদ্বোধন কৰিছিল তো সেইকাৰণে সেই দিনটোতে তেওঁলোকে আমাৰ ৰিপাব্লিক ডে হিচাপে চেলিব্ৰেট কৰাৰ বাবে তেওঁ মনোনিৱেশ কৰে তেওঁলোকে আৰু তেতিয়াৰ পৰাই আমি দেশস্বাধীন হোৱাৰ পৰাই 26 জানুৱাৰী দিনটো আমি ৰিপাব্লিক ডে হিচাপে চেলিব্ৰেট কৰোঁ আৰু যিখন আমাৰ কনষ্টিটিউশ্যন বনোৱা হৈছিল 26 নৱেম্বৰ 1949 সেই যিখন এডপ্ট কৰা হৈছিল সেইখন আমাৰ একদম গৃহীত হৈছিল 26 জানুৱাৰী 1950 চন তো সেইটো এটা বিশেষত্ব আছে ঠিক তেনেকৈ 26 জানুৱাৰীত আৰু এটা আছে যে ইণ্টাৰনেশ্যনেল কাষ্টম ডে ইমান ইম্পৰ্টেণ্ট নহয় 27 জানুৱাৰীত আছে ইণ্টাৰনেশ্যনেল ডে অফ কমেমৰেশ্যন ইন দ্য মেমৰি অফ ভিক্টিমছ অফ হলোকাষ্ট এই ইমান ইম্পৰ্টেণ্ট নহয় ঠিক তেনেকৈ জানুৱাৰী 28 আছে ডাটা প্ৰাইভেচি ডে ইম্পৰ্টেণ্ট নহয় 30 জানুৱাৰী এইটো মেট্ৰেছ ডে এইটো ইণ্ডিয়াৰ এইটো চেলিব্ৰেট কৰা হয় আৰু এইটো মহাত্মা গান্ধীৰ যিটো মৃত্যু যেতিয়া হৈছিল তেতিয়া এই আছিল দিনটো আছিল 30 জানুৱাৰী তো সেইকাৰণে এই দিনটোৰ বিশেষত্বটো আছে এতিয়া আহিল ফেব্ৰুৱাৰীৰ দুই তাৰিখ হ'ল ৱৰ্ল্ড ৱেটলেণ্ডছ ডে এইটো ইম্পৰ্টেণ্ট আৰু আমি যি ৱেটলেণ্ডছবিলাকৰ আমি কথা পাতিছিলোঁ ৰামচাৰ ছাইটসমূহ আমি যেতিয়া আলোচনা কৰিছিলোঁ ভিডিঅ'টো চাই ল'ব ঠিক তেনেকৈ কেঞ্চাৰ ডে যিহেতু কেঞ্চাৰৰ ধপাতৰ বাবে হওক বা বিভিন্ন কাৰণত জলবায়ু পৰিৱৰ্তন বা খাদ্য ভেজালৰ কাৰণে বিভিন্ন আমাৰ অসমত নৰ্থ ইষ্টত স্পেচিয়েলি একদম ভয়াৱহভাৱে কেঞ্চাৰ ৰোগটো মানে আহি পৰিছে তো সেই ৱৰ্ল্ড কেঞ্চাৰ ডে ইয়াৰ চেলিব্ৰেট কৰা হয় 4 ফেব্ৰুৱাৰী 6 ফেব্ৰুৱাৰীত কৰা হয় ইণ্টাৰনেশ্যনেল ডে অফ জিৰ' টলাৰেঞ্চ টু ফিমেল জেনিটেল মাল্টিলেশ্যন এইটো মানে এটা মানে চেলিব্ৰেট কৰা হয় এই ডেটো 6 ফেব্ৰুৱাৰী ঠিক তেনেকৈ 11 ফেব্ৰুৱাৰীত পালন কৰা হয় ৱৰ্ল্ড ডে অফ চিক পালন কৰা হয় 11 ফেব্ৰুৱাৰী 12 ফেব্ৰুৱাৰীত পালন কৰা হয় ডাৰউইন ডে বিখ্যাত চাইণ্টিষ্ট ডাৰউইনৰ সূত্ৰসমূহ জানে তো সেইকাৰণে সেই দিনটোক চেলিব্ৰেট কৰা হয় 12 ফেব্ৰুৱাৰী ডাৰউইনছ ডে ইমান ইম্পৰ্টেণ্ট নহয় কিন্তু 13 ফেব্ৰুৱাৰীত ইম্পৰ্টেণ্ট কিয় ৱৰ্ল্ড ৰেডিঅ' ডে 13 ফেব্ৰুৱাৰীটো হ'ল ৱৰ্ল্ড ৰেডিঅ' ডে ইম্পৰ্টেণ্ট ঠিক তেনেকৈ 14 ফেব্ৰুৱাৰীত আহি গ'ল কি ভেলেণ্টাইনছ ডে এইটো সকলোৱে জানে গতিকে ইমান বেছি ইমান এইটো ইম্পৰ্টেণ্ট নহয় 20 ফেব্ৰুৱাৰী হ'ল ৱৰ্ল্ড ডে অফ ছ'চিয়েল জাষ্টিচ এইটো ইম্পৰ্টেণ্ট ঠিক তেনেকৈ 21 ফেব্ৰুৱাৰীত আছে ইণ্টাৰনেশ্যনেল মাডাৰ লেংগুৱেজ ডে আমাৰ মাডাৰ লেংগুৱেজ হ'ল অসমীয়া তো ইণ্টাৰনেশ্যনেল মাডাৰ লেংগুৱেজ ডে হ'ল 21 ফেব্ৰুৱাৰী 24 ফেব্ৰুৱাৰীত আছে চেণ্ট্ৰেল এক্সাইজ টেক্স ডে ইণ্ডিয়া এইটো ইম্পৰ্টেণ্ট হয় ঠিক তেনেকৈ নেশ্যনেল চায়েন্স ডে এইটো পৰীক্ষাত খুব আহে আৰু ইয়াৰ থিমছবিলাকো ইম্পৰ্টেণ্ট থিমছবিলাকৰ ওপৰতো মই ভিডিঅ' লৈ আহিম 28 ফেব্ৰুৱাৰী আছে নেশ্যনেল চায়েন্স ডে ঠিক তেনেকৈ মাৰ্চত আছে 3 মাৰ্চত আছে ৱৰ্ল্ড ৱাইল্ড লাইফ ডে এইটো ইম্পৰ্টেণ্ট ঠিক তেনেকৈ আমাৰ 3 মাৰ্চত আছে নেশ্যনেল ডিফেন্স ডে এইটো এটা মানে আনকমন কোৱেশ্যন আহিব পাৰে ইণ্ডিয়াত চেলিব্ৰেট কৰা হয় ঠিক তেনেকৈ 4 মাৰ্চত আছে নেশ্যনেল ছেফটি ডে আৰু 4 মাৰ্চত আৰু এটা আছে ৱৰ্ল্ড ডে অফ ফাইট এগেইনষ্ট ছেক্সুৱেল এক্সপ্লইটেশ্যন
ইমান ইম্পৰ্টেণ্ট নহয়, 8 মাৰ্চ এটো ইম্পৰ্টেণ্ট, 8 মাৰ্চত আমাৰ ইন্টাৰনেশ্যনেল ওমেনছ ডে আৰু নেশ্যনেল ওমেনছ ডে কেতিয়া তো কমেণ্ট কৰি জনাব, 14 মাৰ্চত আছে পাই ডে, ঠিক তেনেকৈ 15 মাৰ্চত আছে ৱৰ্ল্ড কনজিউমাৰ ৰাইট ডে ইম্পৰ্টেণ্ট, ঠিক তেনেকৈ 18 মাৰ্চত আছে অৰ্ডেন্স ফেক্টৰিজ ডে ইণ্ডিয়া, 20 মাৰ্চত আছে ইণ্টাৰনেশ্যনেল ফায়াৰকো ফইন ডে এইটো ইমান ইম্পৰ্টেণ্ট নহয়, 20 মাৰ্চতো ইম্পৰ্টেণ্ট ৱৰ্ল্ডছ পাৰো ডে খৰচিৰিকা চৰাইৰ এইটোৰ ওপৰত মানে ৱৰ্ল্ডছ পাৰো ডে 20 মাৰ্চ, 20 মাৰ্চত আৰু এটা আছে ইণ্টাৰনেশ্যনেল ডে অফ হেপিনেছ ইম্পৰ্টেণ্ট এইটো, 21 মাৰ্চত আছে ৱৰ্ল্ড ফৰেষ্ট ডে ইম্পৰ্টেণ্ট নহয়, 21 মাৰ্চত আৰু আছে ইণ্টাৰনেশ্যনেল ডে ফৰ ইলিমিনেশ্যন অফ ৰেচিয়েল ডিছক্ৰিমিনেশ্যন, 21 মাৰ্চ আৰু আছে ৱৰ্ল্ড ডাউন চিণ্ড্ৰম ডে, ঠিক তেনেকৈ 21 মাৰ্চত আছে আৰু ৱৰ্ল্ড পয়েট্ৰি ডে, 22 মাৰ্চত আছে ৱৰ্ল্ড ৱাটাৰ ডে এইটো ইম্পৰ্টেণ্ট, 22 মাৰ্চ ৱৰ্ল্ড ৱাটাৰ ডে আৰু ৱৰ্ল্ড মেটেৰলজিকেল ডে এইটো ইম্পৰ্টেণ্ট হয়, 23 মাৰ্চ মেট্ৰেছ ডে ইণ্ডিয়া 23 মাৰ্চ, ঠিক তেনেকৈ 24 মাৰ্চত আছে ৱৰ্ল্ড টিউবাৰকুলছিছ ডে বহুত ইম্পৰ্টেণ্ট এইটো, ঠিক তেনেকৈ ৱৰ্ল্ড থিয়েটাৰ ডে আছে 27 মাৰ্চ আৰু বাকী কিডনী ডেটো ইম্পৰ্টেণ্ট নহয়, এপ্ৰিলত আছে আমাৰ ৱৰ্ল্ড অষ্টিম এৱাৰনেছ ডে 2 এপ্ৰিল আৰু 1 এপ্ৰিলটো জানে এপ্ৰিল ফুল, ঠিক তেনেকৈ 4 এপ্ৰিলত আছে ইণ্টাৰনেশ্যনেল ডে অফ মাইণ্ড এৱাৰনেছ এণ্ড এচিষ্টেণ্ট অফ মাইণ্ড একশ্যন ইম্পৰ্টেণ্ট নহয়, ঠিক তেনেকৈ নেশ্যনেল মেৰিটাইম ডে এইটো ইণ্ডিয়াত চেলিব্ৰেট কৰা হয় 5 এপ্ৰিলত এইটো ইম্পৰ্টেণ্ট আৰু ৱৰ্ল্ড হেল্থ ডে এইটো 7 এপ্ৰিলটো বহুত ইম্পৰ্টেণ্ট, ঠিক তেনেকৈ ৱৰ্ল্ড হিমোপেথি ডে এইটো ইম্পৰ্টেণ্ট 10 এপ্ৰিল আৰু ইণ্টাৰনেশ্যনেল ডে অফ হিউমেন স্পেচ ফ্লাইট ইমান ইম্পৰ্টেণ্ট নহয় এইটো 12 এপ্ৰিলত চেলিব্ৰেট কৰা হয়, 14 এপ্ৰিলত আলোচনা কৰা হয় আমাৰ কি আম্বেদকাৰ জয়ন্তী ডে এইটো ইম্পৰ্টেণ্ট বি আৰ আম্বেদকাৰৰ ওপৰত 14 এপ্ৰিল তেওঁৰ জন্ম হৈছিল সিদিনা, ঠিক তেনেকৈ ৱৰ্ল্ড হিমোফিলিয়া ডে ইম্পৰ্টেণ্ট 17 এপ্ৰিল, ইণ্টাৰনেশ্যনেল ডে ফৰ মনুমেণ্টছ এণ্ড ছাইটছ এইটো হ'ল 18 এপ্ৰিল, ঠিক তেনেকৈ চিভিল ছাৰ্ভিচ ডে ইম্পৰ্টেণ্ট 21 এপ্ৰিল ইণ্ডিয়াত চেলিব্ৰেট কৰা হয় চিভিল ছাৰ্ভিচ ডে, আৰু কাৰ কাৰ চিভিল ছাৰ্ভিচ মানে চিভিল ছাৰ্ভেণ্ট হ'ব কাৰণে কাৰ কাৰ মন আছে কমেণ্ট কৰি দিব, আৰ্ট ডে এইটো ইম্পৰ্টেণ্ট 22 এপ্ৰিল, UN English Language Day 23 April important na hoy, World Book and Copyright Day 23 April, National Panchayati Raj Divas etu hol 26 April 1959 son Rajasthan pratham mane panchayati raj pravartan kara hoy aro National Panchayati Raj Divas hol 26 April, thik tenake World Day for Animals in Laboratories etu hol 26 April important na hoy, kintu World Malaria Day jitu 25 April la celebrate kara hoy bahut important, World Intellectual Property Day etu important 26 April, 29 এপ্ৰিলত আছে ডে অফ ৰিমেম্বৰেঞ্চ ফৰ অল ভিক্টিমছ অফ কেমিকেল ৱেয়াৰফেয়াৰ ইম্পৰ্টেণ্ট নহয়, ইণ্টাৰনেশ্যনেল ডেন্স ডে আহি যাব পাৰে 29 এপ্ৰিলত চেলিব্ৰেট কৰা হয় আৰু 30 এপ্ৰিলত চেলিব্ৰেট কৰা হয় ইণ্টাৰনেশ্যনেল জাজ ডে এইটো আহিব পাৰে ইম্পৰ্টেণ্ট আছে, আৰু লাষ্ট উইক অফ এপ্ৰিলত হ'ল ৱৰ্ল্ড ইমিউনাইজেশ্যন উইক এইটো ইমান ইম্পৰ্টেণ্ট নহয়, মেইনলি আমাৰ ডেবিলাক আহে উইকৰ কথা নাহে, মে দিৱসলৈ মে মাহলৈকে গৈ আছোঁ, মে দিৱস আমি জানোৱে লেবাৰ ডে বা ইণ্টাৰনেশ্যনেল ৱৰ্কাৰ্ছ ডে এইটো হ'ল 1 মে, ঠিক তেনেকৈ 3 মেত আছে ৱৰ্ল্ড প্ৰেছ ফ্ৰীডম ডে ইম্পৰ্টেণ্ট, ৱৰ্ল্ড ৰেড ক্ৰছ ৰেড ক্ৰিচেণ্ট ডে এইটো ইম্পৰ্টেণ্ট 8 মে, ৰেড ক্ৰছ ডে যদি আহে তেতিয়া আপোনালোকে 8 মে বুলি লিখি দিব লাগিব, ঠিক তেনেকৈ নেশ্যনেল টেকনলজিকেল ডে টেকনলজি ডে এইটো আমাৰ 11 মে, যিহেতু টেকনলজিৰ ওপৰত ইণ্ডিয়া বহুত কাম কৰিছে গতিকে নেশ্যনেল টেকনলজি ডেটো বহুত ইম্পৰ্টেণ্ট হয়, তেনেকুৱাৰ ওপৰত ভিত্তি কৰি আমাৰ কোশ্চনবিলাক কটা হয় ৰিচেণ্ট আমাৰ যিবিলাক ট্ৰেণ্ডিঙত আছে টপিকবিলাক, 12 মেটো হ'ল ইণ্টাৰনেশ্যনেল নাৰ্ছ ডে আৰু 12 মেত আৰু আছে ৱৰ্ল্ড ক্ৰনিক ফেটিগু চিণ্ড্ৰম এৱাৰনেছ ডে ইম্পৰ্টেণ্ট নহয় এইটো, আৰু ইণ্টাৰনেশ্যনেল ডে অফ ফেমিলিজ 15 মে এইটো আহি যাব পাৰে, ৱৰ্ল্ড টেলিকমিউনিকেশ্যন এণ্ড ইনফৰমেশ্যন ছ'চাইটি ডে এইটো 17 মে ইম্পৰ্টেণ্ট নহয়, কিন্তু ৱৰ্ল্ড হাইপাৰ টেনশ্যন ডে এইটো 17 মে এইটো অলপ ইম্পৰ্টেণ্ট, ঠিক তেনেকৈ ইণ্টাৰনেশ্যনেল মিউজিয়াম ডে এইটো হ'ল 18 মেত পালন কৰা হয়, ৱৰ্ল্ড মেটেৰলজি ডে এইটো হ'ল 20 মে, ঠিক তেনেকৈ আমি মেটেৰলজিকেল ডেও পাইছিলোঁ, এতিয়া হ'ল মেটেৰলজি ডে, লজিকেল আৰু লজি ডিফাৰেঞ্চটো মনত ৰাখিব, মেটেৰলজি ডেটো হ'ল 20 মে, এণ্টি টেৰৰিজিম ডে ইণ্ডিয়াৰ 21 মে এইটো ইম্পৰ্টেণ্ট, আৰু এই দিনটোত মোচৰলি এজন পলিটিচিয়ানক মানে কি টেৰৰিষ্ট এটেকৰ ফলত তেওঁ নিহত হয়, তো কোন হয় সেই ব্যক্তিগৰাকী আপোনালোকে কমেণ্ট কৰি দিব, আৰু 21 মে আছে ৱৰ্ল্ড ডে ফৰ কালচাৰেল ডাইভাৰ্চিটি ফৰ ডাইলগ এণ্ড ডেভেলপমেণ্ট এইটো হ'ল 21 মে, আৰু 22 মেত আছে ইণ্টাৰনেশ্যনেল ডে ফৰ বায়'লজিকেল ডাইভাৰ্চিটি, 23 মেত ৱৰ্ল্ড টাৰ্টল ডে ইম্পৰ্টেণ্ট, 25 মে ৱৰ্ল্ড থাইৰয়ড ডে থাইৰয়ডৰ ওপৰত দিছে এইটো ডেটো 25 মে ইম্পৰ্টেণ্ট নহয়, 28 মে আছে ইণ্টাৰনেশ্যনেল ডে অফ একশ্যন ফৰ ওমেনছ হেল্থ, ঠিক তেনেকৈ 29 মেত আছে ইণ্টাৰনেশ্যনেল ডে অফ ইউনাইটেড নেশ্যন পিচ কিপাৰ,
ঠিক তেনেকে ওয়াল নো টোবাকো ডে এটো ইম্পর্টেন্ট 31 মে বিরাট ইম্পর্টেন্ট এটো আর ফার্স্ট সানডে অফ মে এটো হল ওয়াল লাউটার ডে আর ঠিক তেনেকে এই গিটা ইমান নাহে ইমান কই নিদিও আর এই গিটা জুন মাহ লকে আইছো জুন মাহৰ 1 জুন আছে গ্লোবাল ডে অফ প্যারেন্টস এটো ইম্পর্টেন্ট ঠিক তেনেকে ওয়াল মিল্ক ডে টু ইম্পর্টেন্ট 1 জুন ঠিক তেনেকে 4 জুনৰ আছে ইন্টারন্যাশনাল ডে অফ ইনোসেন্ট চিলড্রেন ভিকটিমস অফ এগ্রেশন ইম্পর্টেন্ট হয় ওয়াল এনভায়রনমেন্ট ডে এটো ইম্পর্টেন্ট কোনে কিমান গসপেল হৈছে এটো কব কমেন্ট কৰি জুনৰ 5 তারিখে আর জুনৰ 8 তারিখে পালন কৰা হয় ওয়াল ব্রেইন টিউমার ডে ঠিক তেনেকে ওয়াল ওসেন ডে এটো ইম্পর্টেন্ট জুন 8 12 জুনৰ আছে ওয়াল ডে এগেইনষ্ট চাইল্ড লেবার এটো ইম্পর্টেন্ট ঠিক তেনেকে ওয়াল ব্লাড ডোনর ডে এটো 14 জুন ঠিক তেনেকে 17 জুনত পালন কৰা হয় ওয়াল ডে টু কমবেট ডিজার্টিফিকেশন এন্ড ড্রট 20 জুনত আছে ওয়াল রিফিউজি ডে বিরাট ইম্পর্টেন্ট ওয়াল রিফিউজি ডে 20 জুন ঠিক তেনেকে 21 জুন ইন্টারন্যাশনাল ইয়োগা ডে এটো বহুত ইম্পর্টেন্ট আমি থিম টু লৈহিম যে এটো যেটা 21 জুন আহিবা তে তেনেকে 21 জুনৰ আৰু আছে ওয়াল হাইড্রোগ্রাফি ডে এটো ইম্পর্টেন্ট হয় কিন্তু 21 জুন যেটো ওয়াল মিউজিক ডে ইমান ইম্পর্টেন্ট নহয় ইন্টারন্যাশনাল অলিম্পিক ডে এটো 23 জুন আমাৰ ইন্ডিয়ার পয়েন্ট অফ ভিউ ঠিক তেনেকে ইউনাইটেড নেশন পাবলিক সার্ভে ডে পাবলিক সার্ভিস ডে 23 জুন ডে অফ দ্য সেফার সেফারার এটো হল 25 জুন ঠিক তেনেকে 26 জুনত আছে ইন্টারন্যাশনাল ডে এগেইনস্ট ড্রাগ এবিউজ এন্ড ইলিসাইট ট্রাফিকিং এটো ইম্পর্টেন্ট হয় ড্রাগসৰ যেটো এটা মানে বহুত হেই হৈ আছে রিলেটেড কেস বহুত আছে গতিকে সেইটো কাৰণে জুনৰ 26 তাৰিখটো অলপ ইম্পর্টেন্ট হৈ পৰে জুলাইৰ নেশ্যনেল ডক্টৰ্ছ ডে বহুত ইম্পর্টেন্ট 1 জুলাই ঠিক তেনেকে 1 জুলাইত আৰু আছে ইন্টারন্যাশনাল যোগ ডে কিন্তু সবচেয়ে ইম্পর্টেন্ট আমাৰ ডক্টৰ্ছ ডেটো আহি যাব পাৰে জুলাই 2 জুলাইত আছে ওয়াল ইউ এফ ও ডে আর ঠিক তেনেকে স্পোর্টস জার্নেলিস্ট ডে ইম্পর্টেন্ট নহয় আর 6 জুনতো আছে এটা ডে ইমান ইম্পর্টেন্ট নহয় ঠিক তেনেকে 11 জুলাইত হল ওয়াল পপুলেশন ডে বহুত ইম্পর্টেন্ট মালালা ডে মালালা ইউসুফজাইর কথা আছে তো মালালা ডে হল 12 জুলাই আর 17 জুলাইত আছে ওয়াল ডে ফর ইন্টারন্যাশনাল জাস্টিস ইম্পর্টেন্ট নীলসন মেন্ডেলা ইন্টারন্যাশনাল ডে 18 জুলাই আমি সরুতে পাইছিল এই গতি এই ইম্পর্টেন্ট আর নীলসন মেন্ডেলা কোন দেশ প্রতিনিধিত্ব করে এই কব কমেন্ট করে জুলাই 28 ওয়াল নেচার কনজারভেশন ডে জুলাই 28 ওয়াল হেপাটাইসিস ডে এই ইম্পর্টেন্ট গ্লোবাল টাইগার ডে বহুত ইম্পর্টেন্ট জুলাই 29 আগস্টলৈকে আহি গলো এতিয়া আমি যেটো আগস্টৰ 6 তারিখ হিরোশিমা পিস মেমোরিয়াল সেরেমনি হিরোশিমা নাগাসাকির কথা জানে গতি এই ইম্পর্টেন্ট ন্যাশনাল হ্যান্ডলুম ডে হ্যান্ডলুমের উপর বহুত মানে মানে ইন্ডিয়ান গভর্নমেন্টে স্কিম লৈছে গতি তার কারণে 7 আগস্টটো ইম্পর্টেন্ট হয়ে পড়ে 9 আগস্ট হল ইন্টারন্যাশনাল ডে অফ দ্য ওয়ার্ল্ডস ইন্ডিজেনাস পিপুল ইম্পর্টেন্ট নহয় ইন্টারন্যাশনাল বায়োডিজেল ডে ইম্পর্টেন্ট 10 আগস্ট 12 আগস্ট জানে ইন্টারন্যাশনাল ইউথ ডে বহুত ইম্পর্টেন্ট ঠিক তেনেকে আমার 13 আগস্ট ইন্টারন্যাশনাল লেফট হ্যান্ডার ডে ইম্পর্টেন্ট নহয় আর ইন্ডিপেন্ডেন্স ডে 15 আগস্ট এই সকলে জানে দেশের কারণে গৌরব গতি এই ইম্পর্টেন্ট ওয়াল হিউমেটেরিয়ান ডে 19 আগস্ট ইম্পর্টেন্ট নহয় ওয়াল মস্কিউটো ডে মহর উপর দিয়া আছে এই ডে গতি 20 আগস্ট ইম্পর্টেন্ট নহয় সদভানা দিবস এই ইম্পর্টেন্ট ইন্ডিয়ার 20 আগস্ট সদভানা দিবসটো 20 আগস্ট 23 আগস্ট হল ইন্টারন্যাশনাল ডে ফর দ্য রিমেম্বরেন্স অফ দ্য স্লেভ ট্রেড এন্ড ইটস এভলিউশন স্লেভ ট্রেড এন্ড ইটস এভলিউশন এই 23 আগস্ট ইম্পর্টেন্ট হয় ন্যাশনাল স্পোর্টস ডে এই ইম্পর্টেন্ট ধ্যানচাঁদ খেল রত্ন এওয়ার্ড যে দিয়া ধ্যানচাঁদর উপর গতি এই মানে বহুত ইম্পর্টেন্ট হয় ন্যাশনাল স্পোর্টস ডে গতি 29 আগস্ট সেপ্টেম্বর মাহ আহি গেল কোকোনাট ডে সেপ্টেম্বরের 2 তারিখ টিচার্স ডে সেপ্টেম্বর 5 সর্বপল্লী রাধাকৃষ্ণর কথা গতি বহুত ইম্পর্টেন্ট ইন্টারন্যাশনাল লিটারেচারি ডে 8 সেপ্টেম্বর 10 সেপ্টেম্বর আছে ওয়ার্ল্ড সুইসাইড প্রিভেনশন ডে ঠিক তেনেকে হিন্দি দিবস এই ইম্পর্টেন্ট 14 সেপ্টেম্বর আর ইন্টারন্যাশনাল ডে অফ ডেমোক্রেসি 15 সেপ্টেম্বর আছে আর ইঞ্জিনিয়ার্স ডে ডক্টর্স ডে যে ইঞ্জিনিয়ার ডে এই আহিব পারে 15 সেপ্টেম্বর যে আমি 1 জুনত পাইছিল 1 জুলাইত পাইছিলো সেপ্টেম্বর 16 হল ইন্টারন্যাশনাল ডে ফর প্রিজার্ভেশন অফ ওজন লেয়ার এই 16 সেপ্টেম্বর 21 সেপ্টেম্বর আছে ইন্টারন্যাশনাল ডে অফ পিস ইম্পর্টেন্ট তারপর আপনার ওয়ার্ল্ড ট্যুরিজম ডে তো ইম্পর্টেন্ট হয়ে পড়ে 27 সেপ্টেম্বর ইন্টারন্যাশনাল রাইট টু নো ডে ইম্পর্টেন্ট হয় 28 সেপ্টেম্বর ওয়ার্ল্ড রেবিস ডে রেবিস ভাইরাসের কথা গতি এই সেপ্টেম্বর 28 ইম্পর্টেন্ট ন্যাশনাল নিউট্রিশন উইক এই 1 সেপ্টেম্বর 7 সেপ্টেম্বর
অক্টোবৰত আছে ভেজিটেৰিয়ান ডে এটো 1 অক্টোবৰ ঠিক তেনেকে 2 অক্টোবৰ আমি গান্ধী জয়ন্তীটো আমি কব লাগিব এটো ইম্পৰটেন্ট ঠিক তেনেকে এন্টি ড্ৰাগছ এডিকচন ডে এটো 2 অক্টোবৰতে পৰে আৰু ইন্টাৰনেশ্যনেল ডে অফ নন ভায়লেন্স এটো 2 অক্টোবৰতে হ'ব আৰু ঠিক তেনেকে আমি ইয়াতে আৰু গান্ধী জয়ন্তীটো কথাটো দিয়া নাই আমাৰ এতে গটিকে 8 অক্টোবৰটো ইণ্ডিয়ান এয়াৰ ফোর্স ডে এটো ইম্পৰটেন্ট ঠিক তেনেকে 9 অক্টোবৰ ওয়াল পোষ্ট ডে পোষ্ট ডে এটো ইম্পৰটেন্ট বাকী ইয়াতে আপোনালোকে চাব পাৰে ইণ্টাৰনেশ্যনেল ডে অফ গার্লছ এটো ইম্পৰটেন্ট 11 অক্টোবৰ আৰু মই ইম্পৰটেন্ট কিটা কৈ গৈছো ঠিক তেনেকে আপোনালোকৰ ইয়াতে আহিব ওয়াল ফুড ডে 16 অক্টোবৰ ইম্পৰটেন্ট হয় ঠিক তেনেকে ওয়াল ট্ৰমা ডে এটো ইম্পৰটেন্ট 17 অক্টোবৰ হয় 17 অক্টোবৰ ইম্পৰটেন্ট আৰু ঠিক তেনেকে আপোনালোকৰ ওয়াল ষ্টেটিষ্টিক্স ডে 20 অক্টোবৰ ইম্পৰটেন্ট ইউনাইটেড নেচন ডে 24 অক্টোবৰ বহুত ইম্পৰটেন্ট আৰু ওয়াল পলিও ডে এটা দিনতে আছে 24 অক্টোবৰ ঠিক তেনেকে আমাৰ ইয়াতে চাব ওয়াল হেবিটেট ডে ফার্স্ট মানডে অফ অক্টোবৰ আৰু নেচনেল পোষ্টেল উইক এটো হল অক্টোবৰৰ 9 তাৰিখৰ পৰা 15 তাৰিখলৈকে পালন কৰা হয় নৱেম্বৰ মাহলৈকে আহিলোঁ নৱেম্বৰ মাহৰ যিকেইটা ডে আছে তাৰ ভিতৰত ইম্পৰ্টেণ্ট হ'ল 8 নৱেম্বৰ ওৱাল ৰেডিঅ'গ্ৰাফি ডে আৰু লিগেল ছাৰ্ভিচ ডে 9 নৱেম্বৰত ইণ্ডিয়া পালন কৰা হয় লিগেল ছাৰ্ভিচ ডে ইম্পৰ্টেণ্ট ঠিক তেনেকৈ নেশ্যনেল ইডুকেশ্যন ডে 11 নৱেম্বৰ বিৰাট ইম্পৰ্টেণ্ট ঠিক তেনেকৈ ওৱাল নিমুনিয়া ডে 12 নৱেম্বৰ বেমাৰৰ ওপৰত যিকেইটা ডে আছে বহুত ইম্পৰ্টেণ্ট ওৱাল নিমুনিয়া ডে ইম্পৰ্টেণ্ট 12 নৱেম্বৰ চিলড্ৰেন ডে আমি জানো 14 নৱেম্বৰ বহুত ইম্পৰ্টেণ্ট ওৱাল ডায়েবেটিছ ডে ডায়েবেটিছৰ ওপৰত সজাগতা কৰাৰ কাৰণে এইটো ডে চেলিব্ৰেট কৰা হয় 14 নৱেম্বৰ বহুত ইম্পৰ্টেণ্ট নেশ্যনেল প্ৰেছ ডে 16 নৱেম্বৰ ঠিক তেনেকৈ ইণ্টাৰনেশ্যনেল ডে ফৰ টলাৰেন্স ইম্পৰ্টেণ্ট নৱেম্বৰ 16 ইণ্টাৰনেশ্যনেল ষ্টুডেণ্টছ ডে এইটো 17 নৱেম্বৰ ইম্পৰ্টেণ্ট নহয় ঠিক তেনেকৈ আমাৰ ইয়াতে ওৱৰ্ল্ড টেলিভিশ্যন ডে 21 নৱেম্বৰ ইম্পৰ্টেণ্ট হয় ঠিক তেনেকৈ নেশ্যনেল ল' ডে যিটো আমাৰ 26 নৱেম্বৰ যিদিনা আমাৰ সংবিধানখন আৰোপ কৰা হৈছিল গতিকে নেশ্যনেল ল' ডে ইম্পৰ্টেণ্ট 26 নৱেম্বৰ ঠিক তেনেকৈ আমাৰ ইয়াতে আছে ওৱৰ্ল্ড ফিলছফি ডে ফাৰ্ষ্ট থাৰ্ছডে অফ নৱেম্বৰ ইম্পৰ্টেণ্ট নহয় এতিয়া আমি আহিলোঁ ডিচেম্বৰ ডিচেম্বৰৰ 1 ডিচেম্বৰ বহুত ইম্পৰ্টেণ্ট ওৱৰ্ল্ড এইডছ ডে এইডছৰ ওপৰত সজাগতাৰ কাৰণে বনাইছে ওৱৰ্ল্ড কম্পিউটাৰ লিটাৰেচি ডে 2 ডিচেম্বৰ আৰু ওৱৰ্ল্ড পপুলেশ্যন প্ৰিভেনশ্যন ডে 2 ডিচেম্বৰতে পালন কৰা হয় ঠিক তেনেকৈ 3 ডিচেম্বৰত পালন কৰা হয় নেশ্যনেল ডে অফ পাৰ্চন এণ্ড ডিচেবিলিটিজ আৰু নেভি ডে বহুত ইম্পৰ্টেণ্ট নেভি ডে আৰ্মি ডে ঠিক তেনেকৈ আমাৰ অক্টোবৰৰ 8 তাৰিখ এয়াৰফোৰ্চ ডে ইম্পৰ্টেণ্ট জানুৱাৰীৰ 15 ইন আৰ্মি ডে ঠিক তেনেকৈ আমাৰ 4 ডিচেম্বৰ নেভি ডে বহুত ইম্পৰ্টেণ্ট নেভি যেনেকৈ 4টা আকৌ ঠিক তেনেকৈ 4 ডিচেম্বৰ বহুত ইম্পৰ্টেণ্ট আৰু ইয়াৰ লগতে আপোনালোকক কওঁ যে যি ভিডিঅ'টো যিহেতু সমাপ্ত হ'ব আৰু বেছি নাই কুৱেশ্যন গতিকে যিসকলে ছাবস্ক্রাইব কৰা নাই চেনেলটো গতিকে নতুনকৈ আহিছে গতিকে ছাবস্ক্রাইব কৰি দিব আৰু আগৰ পৰা চাই আছো যদিও ছাবস্ক্রাইব কৰা নাই যদিও আমাক ছাবস্ক্রাইব কৰি দিব আৰু লাইক কৰি দিব লাইক যিমান কৰিব আমি সিমানে মটিভেট হওঁ আৰু ভাল ভাল কমেণ্ট কৰি দিব যাতে আমি নতুন ভিডিঅ' বনাবৰ কাৰণে উৎসাহ পাওঁ আৰু কেনেকুৱা টপিকৰ ওপৰত লাগে ষ্টেটিক্স কি কি টপিক লাগে মইতো জানোৱেই কি কি দিম হ'লেও আপোনালোকৰ ভাৰ পৰা যদি কিছু মানে পৰামৰ্শ আহে তো সেই পৰামৰ্শৰ ওপৰত ভিত্তি কৰি ভিডিঅ'বিলাক বনালে আপোনালোকৰো ভাল হ'ব আৰু আমাৰ কাৰণে ভাল হয় গতিকে পৰামৰ্শবিলাক দিব এতিয়া আমি আহিলোঁ ওৱৰ্ল্ড ছয়েল ডে এইটো হ'ল 5 ডিচেম্বৰ ইণ্টাৰনেশ্যনেল ভলণ্টিয়াৰ ডে ইম্পৰ্টেণ্ট 5 ডিচেম্বৰ আৰ্ম ফৰ্চ ফ্লেগ ডে এইটো ইম্পৰ্টেণ্ট 7 ডিচেম্বৰ ইণ্টাৰনেশ্যনেল চিভিল এভিয়েশ্যন ডে 7 ডিচেম্বৰ ইম্পৰ্টেণ্ট ইণ্টাৰনেশ্যনেল এণ্টি কৰাপশ্যন ডে এইটো ইম্পৰ্টেণ্ট ডিচেম্বৰৰ 9 তাৰিখ ডিচেম্বৰৰ 9 তাৰিখ আছে ওৱৰ্ল্ড পেচেণ্ট ছেফটি ডে এইটো ইমান ইম্পৰ্টেণ্ট হয় ওৱৰ্ল্ড হিউমেন ৰাইট ডে বহুত ইম্পৰ্টেণ্ট 10 ডিচেম্বৰ ইণ্টাৰনেশ্যনেল মাউণ্টেইন ডে 11 ডিচেম্বৰ ইম্পৰ্টেণ্ট হয় ইণ্টাৰনেশ্যনেল মাইগ্ৰেণ্টছ ডে 18 ডিচেম্বৰ ইম্পৰ্টেণ্ট হয় ঠিক তেনেকৈ আমাৰ কিষাণ দিৱস 23 ডিচেম্বৰ বহুত ইম্পৰ্টেণ্ট হয় নেশ্যনেল কনজিউমাৰ ৰাইট ডে বিৰাট ইম্পৰ্টেণ্ট 24 ডিচেম্বৰ আৰু ইয়াতে এইকেইটাই আমাৰ আছিল ইম্পৰ্টেণ্ট যিখিনি কভাৰ কৰি দিলোঁ যিকেইটা ডেৰ ওপৰত একদম জানুৱাৰী বা ডিচেম্বৰ মাহলৈকে কমপ্লিট কৰি দিলোঁ এই পি ডি এফ আপোনালোকক যোগান ধৰা হ'ব আৰু যোৱাকালিৰ যিটো ভিডিঅ'ৰ পি ডি এফ আমি আপোনালোকক গ্ৰুপত যোগান ধৰিম আৰু হোৱাটছআপ গ্ৰুপত দি থকা আছে পি ডি এফসমূহ টেলিগ্ৰাম গ্ৰুপত দিয়া নাই গতিকে যাৰ যাৰ হোৱাটছআপত এড হোৱা নাই টেলিগ্ৰাম গ্ৰুপত আছে আপোনালোকে সোনকালে মানে হোৱাটছআপ গ্ৰুপবিলাকত জইন হৈ লওক আমাৰ লিংকবিলাক ডেছক্ৰিপশ্যন বক্সত দিয়া আছে আৰু তাত পাব আপোনালোকে মানে জইন হ'ব পাৰিব গতিকে আপোনালোকক মানে কৈছোঁ যে যাতে ভিডিঅ'টো আপোনালোকে ভালকৈ চাই কিনে আপোনালোকে ইম্পৰ্টেণ্ট যিকেইটা আছে নোটডাউন কৰি লয় মানে পি ডি এফ দিয়া যাব হ'লেও আপোনালোকে নোটডাউন কৰিলে বেছি আপোনালোকৰ মনত থাকিব তো যিসকলে ছাবস্ক্রাইব কৰা নাই পুনৰবাৰ কৈছোঁ ছাবস্ক্রাইব কৰি দিব চেনেলটো নতুন চেনেল আৰু আপোনালোকৰ আশীৰ্বাদতে আমি আগুৱাই যাব পাৰিম তো ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট দিব ভাল ভাল কমেণ্ট দিব আমাক মটিভেট হ'ব পাৰি আৰু আজিৰ বাবে এইখিনিয়ে ধন্যবাদ।